মই গানো গাইছোঁ চিনেমাখনত আৰু ৰবি মোৰ বহুত পুৰণা বন্ধু চ' আমি অলমষ্ট একেলগে মানে চিনেমা ইণ্ডাষ্ট্ৰিত হোৱা চ' আমাৰ নিজৰো প্লেন আছে চিনেমা কৰাৰ একেলগে আৰু মই সেইকাৰণে আজি সোনকালে আহিছোঁ অলপ চাবলৈ আগ্ৰহী হৈ আছোঁ আৰু গোটেই অসমৰ ৰাইজে বহুত নম্বৰত এখন ডাঙৰ চিনেমা আহিছে চাই ভাল পাব চিনেমাখন অকণমান ডিলে হ'ল ৰিলিজত কাৰণ কৰোণা চৰোণা আহিল মাজত কিবাকিবি হ'ল কিন্তু এতিয়া আল্টিমেটলি আমি চাবলৈ পাম আজি আৰু মোৰ ফালৰ পৰা অকল মোৰ বুলি নহয় আমাৰ সবৰে ফালৰ পৰা মোৰ ফ্ৰেণ্ড ক্লাবৰ যিমান ল'ৰা ছোৱালী আছে সবৰে ফালৰ পৰা বহুত বহুত শুভকামনা থাকিল ৰঘুপতিৰ কাৰণে আৰু বিশেষকৈ মোৰ ফ্ৰেণ্ড ক্লাবৰ ল'ৰা ছোৱালীখিনিক মই অনুৰোধ জনাম যাতে তেওঁলোকে চিনেমাখনত প্ৰমোশ্যন পাব্লিচিটিত অকণমান লাগি দিয়ে সকলোৱে আমি সদায় কৰোঁ প্ৰত্যেকখন চিনেমাৰ কাৰণে আৰু চিনেমাখন চাই ভাল লাগিব সকলোৱে আহিব হললৈ আহিব কালিৰ পৰা ৰঘুপতি চাব সেইটো মই এইমাত্ৰহে কথাটো গম পাইছোঁ মই বিশেষ নাজানো কথাটো গতিকে মই বিশেষ কমেণ্ট নিদিওঁ একো আৰু সেইটো ৰবিয়ে বেছি ভালকৈ ক'ব পাৰিব ষ্টে কৰিব নোৱাৰে মোৰ মতে কাৰণ মই যি শুনিলোঁ তেনেকুৱা কোনো ক্লজ নাই তেনেকুৱা হেৰি নাই চ' দেখা যাওকচোন ৰবিহঁত আছেনে কৰিব কিবাকিবি দৰকাৰ হ'লে আমিও লাগি দিওঁ অকণ নালাগে ইমান ধুনীয়া চিনেমাখন কৰিছে ইমান দিন কষ্ট কৰি ওলাব লাগে মানুহে চাব লাগে আকৌ অসমীয়া চিনেমা আকৌ ৰিভাইভ হ'ব লাগে এতিয়া ধুনীয়াকৈ আমি সকলোৱে কৰি আছোঁ আমাৰ যতীনেও কৰি আছে মই কৰি আকৌ কৰিম মই দুখন চিনেমা কৰিম এতিয়া চ' চিনেমা চাওক ভাল ভাল চিনেমা বনাই থাকিম চিনেমা চাওক সকলোৱে আহক চিনেমাৰ মানে হাইকোৰ্ট চাইকোৰ্টৰ কথা নাহে এইবিলাকৰ কথা এইবিলাক এইবিলাক কিবা ভিতৰুৱা কিবা এটা কণ্ট্ৰল হৈছে চাগে সেইটো ঠিক হৈ যাব একো নাই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।